পাচলিৰ বজাৰত একছত্ৰী সম্ৰাট বিলাহী। বিলাহীৰ ৰক্ষণাবেক্ষণৰ বাবে লগাইছে সিসি কেমেৰা। হয়, বিলাহীৰ ৰক্ষণাবেক্ষণৰ বাবে কৃষকে পথাৰত লগাইছে সিসিটিভি। আচৰিত যেন লাগিলেও এয়াই বাস্তৱ হৈছে মহাৰাষ্ট্ৰত। ৰাজ্যখনৰ শৰদ ৰাৱত নামৰ কৃষকগৰাকীয়ে কি কৰিলে? এইগৰাকী কৃষকে বিলাহীৰ ৰক্ষণাবেক্ষণৰ বাবে পথাৰত লগালে সিসিটিভি। হয়, আচোহা যেন লাগিলেও মহাৰাষ্ট্ৰৰ ছত্ৰপতি সম্ভাজীনগৰ জিলাৰ খেতিয়ক শৰদ ৰাৱতৰ পথাৰত লগোৱা হৈছে সিসিটিভি। शेतामधून जेव्हा कच्चे टोमॅटो चोरीला जायचे लागले असं लक्षात आल्याच्या नंतर आपण शेतामध्ये सीसीटीव्ही कॅमेरा बसवा अशी याची कल्पना सुचली। त्याच्यानंतर आम्ही 22,000 खर्च करून राजनैतिक क्षेत्रर पुरा सामाजिक माध्यमलै सर्वत्र चर्चार केंद्र होसे बिलाही। अवश्य बिलाहीर वर्धित चाहिदा आरु दामर बाबे बिलाहीर खेती करा कृषकसकल एई समयत बारुकय लाभान्वित होसे। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি মন্ত্ৰী পীযুষ হাজৰিকাৰ বক্তব্য, য'ত মন্ত্ৰীগৰাকীয়ে বিলাহীৰ খেতি কৰি কৃষকে কিমান টকা লাভ কৰিছে সেয়া উল্লেখ কৰিছে। এবিঘা মাটিত বিলাহীৰ খেতি কৰি লাভ কৰিলে প্ৰায় 2.5 লাখ টকা। এবিঘা মাটিত প্ৰায় 2.5 লাখ টকা বিলাহী খেতি কৰি তেখেতে উৎপাদন ইনকাম কৰে। এনেকুৱা উদাহৰণ যদি অসমীয়াই নলওঁ তেতিয়াহ'লে অসমীয়া জাতিটো এদিন নষ্ট হ'ব। উল্লেখ কৰি থম, মহাৰাষ্ট্ৰৰ ৰাঘৱ ৰাৱতে 22,000 টকা খৰচ কৰি তেওঁৰ গোটেই পথাৰখন সামৰি লগাইছে সিসিটিভি। ৰাৱতৰ এই কাৰ্যই সম্প্ৰতি সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে। নেশ্যনেল ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।